হেল্ল' এভৰিওৱান, আজি নতুন বছৰৰ নতুন এটি পুৱাত মই এলবিনে আপোনালোকক স্বাগতম জনাইছোঁ মই অন্য এটা ভিডিঅ'লৈ, আৰু লগতে নতুন বছৰৰ শুভেচ্ছা থাকিল সকলোলৈ। আজি 1 জানুৱাৰী আৰু ভাবিলোঁ আজি আমি অলপ ফুৰি আহোঁ, আৰু মইতো ফুৰি বিৰাট ভাল পাওঁ। ঘৰৰ পৰা ওলাই আহি হোটেল এখনত চাহ খালোঁ আৰু আনায়া ৱেইট কৰি আছে তাই নানুৱে তাইৰ কাৰণে আপেল আৰু অৰেঞ্জ আনিব বুলি। ফাইনেলি আমি আহি পালোঁ HM ৰিজৰ্ট। সোমাই পৰিৱেশটো দেখি কিবা এটা ভাল লাগি গ'ল, ইমান ধুনীয়া আৰু ইমান শান্ত পৰিৱেশ এটা। গাড়ীখন ইয়াতে পাৰ্ক কৰি আমি খোজেৰে ভিতৰলৈ সোমাই গ'লোঁ। সোমাই গৈ আনাই নিজৰ ভাল লগা বস্তুবোৰ বিচাৰি পালোঁ। তাহাঁতকনো কি লাগে, এই খেলা ধূলা ফূৰ্তি কৰাটোৱে ভাল পায় সিহঁতে। ইমান ফুৰা মেলা সিহঁতে বুজি নাপায়, সিহঁতৰ নিজৰ পাই যাব লাগে খেলৰ বস্তু আৰু সিহঁতক একো নালাগেই। ফূৰ্তিত তাই ক'ব নোৱাৰা হৈ আছে, কোনটোত উঠিম কোনটোত নুঠিম তাই ডিচাইড কৰিব পৰা নাই। তাইৰ হাঁহিয়ে কৈছে তাই কিমান ভাল পাইছে ইয়াক। এই ৰিজৰ্টখনৰ এই ঠাইটুকুৰা মোৰ বৰ ভাল লাগিলে। পানীখিনি ইমান ধুনীয়াকৈ পৰি আছে, ভাল লগা ঠাইডোখৰত অকণমান বহি ল'লোঁ। ইয়াতে পিয়ানো এখনো আছে, ভাবিলোঁ এবাৰ বজাই চাম বুলি, কিন্তু বৰ্ডখন দেখি পিছ সৰকি আহিব লগা হ'ল। আনায়ে সুধিছে মোকো চুব নিদিব নিমা পিয়ানোখন। তাই বোলে এনেকুৱা পিয়ানো তাই ফেভৰেট কাৰ্টুন মাছা এণ্ডা বেৰত দেখিছিলে, বেয়েৰে হেনো বজাই থাকে। এতিয়া যাবলৈ হ'ল, আনায়াৰ কিন্তু যাব মন নাই, কিয়নো তাইৰ ফেভৰেট বস্তুবোৰ এৰি যাবলৈ মন যোৱা নাই হেনো। এতিয়া আমি আন এঠাইলৈ যাম। সেই ঠাইডোখৰৰ ছানছেটৰ ভিউটো মোৰ বৰ ভাল লাগে। তাৰ আগতে ভাবিলোঁ পেট পূজা অকণমান কৰি লওঁ আৰু প্ৰথমতে আনায়াক খুৱাই ল'লোঁ। বিৰিয়ানী বুলি ক'লে মোৰ ভোকটো এনেও অলপ বাঢ়ি যায়, আৰু ইয়াৰ বিৰিয়ানী বহুত টেষ্টি। খাই বৈ উঠি মিঠা অকণমানো খালোঁ লগতে। ভিউটো চাওক কিমান ধুনীয়া লাগিছে, লাগিছে পেলেটো একেবাৰে কাষত আছে। আৰু আমি আহি পালোঁ বগীবিল। ইয়াত আবেলি আহিলে বৰ ভাল লাগে কিবা এটা। মই ফুৰি ভাল পাওঁ আৰু মই ভাবোঁ সকলোৱে ফুৰিব লাগে। ব্যস্ততাৰ মাজত অকণমান সময় নিজলৈ উলিয়াই অলপ ফুৰিবও লাগে। আৰু আমাৰ আনায়াই খেলি আহি ভাগৰি পৰিছে, সেই ইয়াত অলপ শুই পেলাই ৰিলেক্স হৈ লৈছে, তাৰপিছত দিছে ফটোৰ প'জ। আজি যিহেতু 1 তাৰিখ ইয়ালৈ বহুত মানুহ আহিছে, অকণমান কোৱালিটি টাইম সকলোৱে স্পেণ্ড কৰিব বিচাৰে ভাল লগাজনৰ সৈতে। আনায়া ইয়াত আহিও নিজৰ ফেভৰেট বস্তু পাই গ'ল। এইবাৰ মই নিজকে ৰখাব নোৱাৰিলোঁ, সেয়ে তাইৰ লগত মই অকণমান চুলি লৈছোঁ। ইয়াত লিখা আছে কেৱল সৰু ল'ৰা ছোৱালীৰ বাবেহে। আমিহে ডাঙৰ হৈছোঁ, মনটোতো সৰু হৈ আছে, আৰু মনটো সদায় সৰু কৰিয়েই ৰাখিব লাগে। আৰু এয়া অতীতৰ সোঁৱৰি মোৰ আম্মা আৰু আপা। আৰু আপোনালোকে দোৱা কৰিব যাতে তেওঁলোকে সদায় এনেকৈ সুস্থ হৈ থাকক। সময় ধৰি ৰাখিব নোৱাৰি, সেয়ে সাঁচি ৰাখিলোঁ। এই দৃশ্যটো চাওকচোন কিমান ভাল লাগিছে। নৱবৰ্ষৰ প্ৰতিটো দিন সুখৰ হওক, সফলতাৰে ভৰি পৰক, তাৰে কামনাৰে আপোনালোক সকলোলৈকে নতুন বছৰৰ শুভেচ্ছা যাচিলোঁ। আজিৰ ভিডিঅ'টো মোৰ ইমানেই, আকৌ লগ পাই আছোঁ মই নতুন এটি ভিডিঅ'ৰ সৈতে। আজিলৈ আহোঁ, বাই, ওৱান্স এগেইন হেপ্পী নিউ ইয়াৰ।